খন্তেক সময় আগতে ভাৰত বায়'টেক লিমিটেডৰ পৰা আমি 1.5 লাখ কোভেক্সিন পাইছোঁ, যিটো 18 বছৰৰ পৰা 44 বছৰৰ বয়সৰ ব্যক্তিক দিবৰ বাবে। সেয়েহে অহাকালি চিম্বলিকেলি আমি 18 বছৰৰ পৰা 44 বছৰৰ ওপৰ যুৱক যুৱতীক ভেকচিন দিয়া আৰম্ভ কৰিম। কিন্তু গোটেই প্ৰক্ৰিয়াটো অলপ ভাল কৰি চলাবৰ কাৰণে আৰু 2-3 দিন লাগিব, কিন্তু অহাকালি অন্ততঃ আমি এই ভেকচিনটো 18 পৰা 44 বছৰৰ ভিতৰত আমি চিম্বলিকেলি দিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু সেই বিষয়ে সবিশেষ আপোনালোকক আমি জনাম। কিন্তু আমি মনতে ভাবিছোঁ যে গুৱাহাটী প্ৰেছ ক্লাবতে প্ৰথম আমাৰ যিসকল সাংবাদিক ফ্ৰণ্টলাইনত কাম কৰি আছে তেওঁলোকৰ কাৰণে প্ৰথম আমি অহাকালি গুৱাহাটী প্ৰেছ ক্লাবতে ভেকচিনটো কৰাৰ বাবে মনত ভাবিছোঁ। 18 পৰা 44 বছৰৰ যিটো কেটেগৰী তাতে এই গোটেইখিনি দোকান পোহাৰ বন্ধ অলপ আগত হ'ব, বিভিন্ন ধৰণৰ সিদ্ধান্ত হৈছে। আপোনালোকে এছঅপিখনতো দেখিছে, আপোনালোকে সেইখন নিজে পঢ়িছে, তাৰ ওপৰত মই কি ক'ম। কিন্তু এইটো ঠিক যে ক'ভিডৰ পৰিৱেশ অলপ বেয়া হৈছে, গতিকে কিছু কণ্টেইনমেণ্ট জ'নৰ পৰা দোকান পোহাৰ অলপ আগতীয়াকৈ বন্ধ কৰাৰ পৰা কিছু সিদ্ধান্ত চৰকাৰে ল'ব লাগিব, ৰাইজে সহযোগিতা কৰিব লাগিব। কালি যোৱা কেইদিনমানত 29-30 এনেকৈ মৃত্যু হৈ আছে, যিটো আমাৰ সকলোৰে বাবে চিন্তাৰ বিষয়।